নমস্কাৰ এই মুহূৰ্তত আজি সন্ধিয়া ৰাজ্যখনৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আৰু এনেকুৱা খবৰসমূহ নিতৌ পাবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰি এই ভিডিঅ'টিত একোটাকৈ লাইক কৰিবলৈ নাপাহৰিব। আজি সন্ধিয়া প্ৰথমটোৱে এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে। বিজেপিৰ সভ্যতা ৰক্ষা যুঁজ, অযোধ্যাত নামঘৰ নিৰ্মাণৰ ঘোষণা ইস্তাহাৰত, কিন্তু উল্লেখ নাই অসম চুক্তিৰ 6 নং দফা ৰূপায়ণৰ প্ৰতিশ্ৰুতি। এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে। 23 মাৰ্চত ভাৰতীয় জনতা পাৰ্টিয়ে সংকল্প পত্ৰ নামেৰে প্ৰকাশ কৰিলে অসম বিধানসভা নিৰ্বাচনৰ 52 পৃষ্ঠাৰ ইস্তাহাৰ। 12 নং পৃষ্ঠাত অসমত সভ্যতা সুৰক্ষাৰ উদ্দেশ্যৰে বহুকেইটা প্ৰতিশ্ৰুতি প্ৰদান কৰে শাসক দলটোৱে। তাৰে এটা অন্যতম প্ৰতিশ্ৰুতি হৈছে দিল্লী, বেংগালুৰু, চেন্নাই, কলিকতা, হায়দৰাবাদ, পুনে, অযোধ্যা, ভুৱনেশ্বৰ আৰু লক্ষ্ণৌত নামঘৰ নিৰ্মাণ। আৰু আনহাতে লাভ জেহাদ আৰু ভূমি জেহাদ নিৰ্মূল কৰিবলৈও শাসনলৈ আহিলে বিশেষ আইন প্ৰণয়ন কৰাৰো প্ৰতিশ্ৰুতি প্ৰদান কৰিলে বিজেপিয়ে। দিল্লীত শংকৰদেৱ কলাক্ষেত্ৰ নিৰ্মাণৰো প্ৰতিশ্ৰুতি প্ৰদান কৰিছে গেৰুৱা দলটোৱে। উল্লেখযোগ্য যে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে 2019 চনৰ দিল্লীৰ বিধানসভা নিৰ্বাচনতো বিজেপি প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলাওঁতে দিল্লীত দলটো আসনলৈ আহিলে নামঘৰ নিৰ্মাণৰ প্ৰতিশ্ৰুতি দিছিল। বিজেপিৰ আন এটা গুৰুত্বপূৰ্ণ প্ৰতিশ্ৰুতি হৈছে যে খিলঞ্জীয়া মুছলমান লোকৰ মৰিয়া দেখি জ্বলাময় মল আৰু কছাৰী চিনাক্তকৰণৰ কাৰণে অৰ্থাৎ সামাজিক আৰু জাতিগত পিয়ল কৰা। আৰু এই মুহূৰ্তত অসমত সভ্যতা সুৰক্ষা শিতানত বিজেপিয়ে কৰা আন কেইটামান প্ৰতিশ্ৰুতি ৰাজ্যবাসীক জনাবলৈ বিচাৰিছো। 1 নম্বৰ, অসমৰ 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ কাৰণে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিব। এনে পদক্ষেপৰ সহায়ত যাতে বৰ্তমান অনুসূচিত জনজাতিৰ তালিকাত অন্তৰ্ভুক্ত জনগোষ্ঠীসমূহে লাভ কৰা সুবিধাসমূহত প্ৰভাৱে নপৰে সেই সন্দৰ্ভত দৃষ্টি ৰাখিব। 2 নম্বৰ, BTR চুক্তিৰ প্ৰতিটো দফাৰ সফল ৰূপায়ণ কৰিব। 3 নম্বৰ, 2025 চনৰ ভিতৰত ভূমিহীন ভাৰতীয় নাগৰিকক পট্টা প্ৰদান কৰিব। এনে কৰোঁতে চাহ জনগোষ্ঠী আৰু অনুসূচিত জাতি তথা জনজাতিক অগ্ৰাধিকাৰ দিয়া হ'ব। 4 নম্বৰ, সমষ্টিৰ পুনৰ নিৰ্ধাৰণ সুনিশ্চিত কৰা হ'ব। 5 নম্বৰ, সত্ৰৰ ভূমি বেদখল মুক্ত কৰা হ'ব তথা প্ৰতিটো নামঘৰক 2.5 লক্ষ টকা সাহায্য প্ৰদান কৰা হ'ব। 6 নম্বৰ, 2022 চনৰ ভিতৰত দিল্লী, ডিব্ৰুগড়, ডিফু, কোকৰাঝাৰ আৰু শিলচৰত কলাক্ষেত্ৰ নিৰ্মাণ কৰা হ'ব। আৰু 7 নম্বৰতে জনাইছে বিদ্যালয়ৰ পাঠ্যক্ৰমত অসমীয়া সংস্কৃতি আৰু জাতিৰ বৰেণ্য ব্যক্তিৰ বিষয়ে বিশদভাৱে উল্লেখ থাকিব। আৰু এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে গুৰুত্বপূৰ্ণ কথাটো হ'ল যে 6 নং দফাৰ কথা উল্লেখ নকৰি অসম চুক্তি ৰূপায়ণ কৰাৰো প্ৰতিশ্ৰুতি দিলে বিজেপিয়ে। অসম চুক্তি ৰূপায়ণ শিতানত বিজেপিয়ে কৰা প্ৰতিশ্ৰুতি কেইটা হৈছে: 1 নম্বৰ, অসম বড়ো কাৰ্বি আন্দোলনৰ শ্বহীদৰ পৰিয়ালক বিনামূলীয়া চিকিৎসা সেৱা। 2 নম্বৰ, ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ পুনৰীক্ষণৰ কাৰণে উচ্চতম ন্যায়ালয়ত আবেদন। 3 নম্বৰ, শ্বহীদ স্মাৰক ক্ষেত্ৰ নিৰ্মাণৰ কাম কৰা হ'ব ক্ষীপ্ৰতাৰ। আৰু 4 নম্বৰ, সীমা আৰক্ষীক শক্তিশালী কৰা হ'ব আৰু বিদেশী ন্যায়াধীকৰণসমূহক অধিক কাৰ্যক্ষম কৰি তোলা হ'ব। আৰু এই মুহূৰ্তত আকৌ এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে। এইবাৰ চামুগুৰিত কিয় বিজেপিৰ হৈ প্ৰচাৰ নচলালে হিমন্ত বিশ্ব শৰ্মাই, আৰু ইয়াক লৈ ৰাজ্যবাসীৰ মনত প্ৰশ্ন উত্থাপিত হৈ আছে। এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে। 2016 চনৰ বিধানসভা নিৰ্বাচনত নাজিৰাত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চলোৱা নাছিল নিৰ্বাচনী প্ৰচাৰ। অৱশ্য সেই বিষয়ে তেওঁ ৰাজহুৱাভাৱে সংবাদ মাধ্যমত জনাইছিল। হিমন্ত বিশ্ব শৰ্মাই প্ৰয়াত মুখ্যমন্ত্ৰী তথা তেওঁৰ ৰাজনৈতিক গুৰু হিতেশ্বৰ শইকীয়াৰ প্ৰতি সন্মান জনাই নাজিৰালৈ নিৰ্বাচনী প্ৰচাৰৰ বাবে যোৱা নাছিল, যাৰ বাবে সংবাদ মাধ্যম তথা ছ'চিয়েল মিডিয়াতো প্ৰশংসিত হৈছিল মন্ত্ৰীগৰাকী। কিন্তু এইবাৰ হিমন্ত বিশ্ব শৰ্মাৰ আন এক ভূমিকাও সকলোকে সন্দিহান কৰি তুলিছে। সততে ৰকিবুল হুছেইন আৰু হিমন্ত বিশ্ব শৰ্মাই ইজনে আনজনক কৰা তীক্ষ্ণ বাক্যবাণে অসমৰ ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰি আহিছে। বিগত নিৰ্বাচনৰ সময়ত বিজেপি চৰকাৰ আহিলে গড় হত্যা আৰু চামুগুৰিত সংঘটিত ডকাইতিৰ বিচাৰ চামুগুৰিত ৰাজহুৱাভাৱে কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল হিমন্তই। বিগত নিৰ্বাচনত বিজেপি প্ৰাৰ্থী জিতু গোস্বামীৰ হৈ চামুগুৰিত ব্যাপক নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ লগতে হিমন্তৰ সভাত কংগ্ৰেছী সমৰ্থকে চলোৱা আক্ৰমণৰ ঘটনাই সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰিছিল। আৰু ইফালে ৰকিবুল হুছেইনেও হিমন্তক বিশ্বাসঘাতক আখ্যা দি সমগ্ৰ অসমতে নিৰ্বাচনী প্ৰচাৰ চলাইছিল। সেই সময়ত কংগ্ৰেছ এউডিএফৰ মিত্ৰতা নাছিল যদিও চামুগুৰিত আজমলে দুৰ্বল প্ৰাৰ্থী প্ৰক্ষেপ কৰিছিল।
হিমন্ত বিশ্বই সেই সময়ত শৰাইঘাটৰ ৰণৰ কথা উল্লেখ কৰি আজমল আৰু ৰকিবুলক প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ সেনাপতি বুলিও মন্তব্য কৰিছিল। বিজেপি চৰকাৰ ৰাজ্যত গঠন হোৱাৰ পিছত ৰকিবুল আৰু হিমন্তৰ বাকযুদ্ধ চলি থাকিল যদিও চামুগুৰিত হিমন্তই কোনো ধৰণৰ সভা সমিতিত অংশগ্ৰহণ নকৰিলে। অৱশ্য লোকসভা নিৰ্বাচনত মণিবাদৱ মহন্তৰ হৈ দুখন নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিছিল, কিন্তু সকলোকে আচৰিত কৰি এইবাৰ নিৰ্বাচনত ৰকিবুলৰ বিৰুদ্ধে নিৰ্বাচনী প্ৰচাৰৰ পৰা বিৰত থাকিল আজি হিমন্ত বিশ্ব শৰ্মা। অহাকাইলৈ চামুগুৰিত নিৰ্বাচনী প্ৰচাৰ অন্ত পৰিব যদিও আজি পৰ্যন্ত হিমন্ত ৰকিবুলৰ বিৰুদ্ধে এখনো নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ নকৰিলে। কাইলৈও চামুগুৰিত হিমন্তৰ এখনো সভা নাই। অৱশ্য এই সন্দৰ্ভত চামুগুৰিৰ বিজেপি প্ৰাৰ্থী অনিল শইকীয়াই নিউজ 18ৰ আগত কয় যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যথেষ্ট কষ্ট কৰিছে দলৰ বাবে। উজনিৰ পৰা নামনিলৈ দলটোক শক্তিশালী কৰাত তেওঁ সবল ভূমিকা লৈছে। সেয়েহে তেওঁ চামুগুৰিক এইবাৰ সময় দিব পৰা নাই। কিন্তু চামুগুৰিত এতিয়া বিজেপি যথেষ্ট শক্তিশালী আৰু চামুগুৰিত হিন্দু মুছলমান সকলোৱে বিজেপিক ভোট দিব। কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল যে চামুগুৰিত এইবাৰ হিমন্তই ৰকিবুলৰ বিৰুদ্ধে প্ৰচাৰ অভিযান নচলোৱাক লৈ সকলোৰে বাবে এক অবুজহাতৰ। আৰু এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে আকৌ এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে। নৰেন্দ্ৰ মোদী, অমিত শ্বাহ লগতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিয় ভয় কৰে বদৰুদ্দিন আজমলক। এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে ৰাজ্যবাসীৰ বাবে। বিধানসভা নিৰ্বাচনৰ ভোট গ্ৰহণলৈ মাজত মাথো আৰু কেইটামান দিন বাকী। অহা 27 মাৰ্চত উজনি অসমৰ 47টা সমষ্টিত প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। উজনিৰ অসমত ভোটগ্ৰহণলৈ মাজত মাথো 2টা দিন বাকী থকা অৱস্থাত নামনি অসমতো নিৰ্বাচনী বতাহ গৰম হোৱা পৰিলক্ষিত হৈছে। নিৰ্বাচনৰ এই গৰম বতাহৰ মাজতে নামনি অসমৰ কেইবাটাও সমষ্টিত মহাজোঁটৰ AUDFৰ প্ৰাৰ্থী হৈ নিৰ্বাচনী প্ৰচাৰ চলাই সাংসদ বদৰুদ্দিন আজমলে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু অসমৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেৱল বদৰুদ্দিন আজমলকহে ভয় কৰে। AUDF প্ৰধান তথা সাংসদ বদৰুদ্দিন আজমলে কটাক্ষ কৰি কয় যে অসমৰ যিকোনো সমস্যাৰ সমাধানৰ কথা ক'লেই ভয়তে তেওঁলোকে মুখত লয় কেৱল বদৰুদ্দিন আজমলৰ নাম। আমি কওঁ মূল্য বৃদ্ধি ৰোধ কৰিছে নেকি, বোলে বদৰুদ্দিন আজমল। আমি কওঁ NRCৰ সমস্যাৰ সমাধান কৰিছে নেকি, বোলে বদৰুদ্দিন আজমল। কিমান নিবনুৱাক চাকৰি দিলে, বোলে বদৰুদ্দিন আজমল। কাৰ সমস্যা সমাধান কৰিছে, বোলে বদৰুদ্দিন আজমল। আমি কওঁ যি ভোটাৰৰ সমস্যা সমাধান কৰিছে, বোলে বদৰুদ্দিন আজমল। আজমলে এইদৰে তীব্ৰভাৱে কটাক্ষ কৰে কেন্দ্ৰীয় চৰকাৰৰ লগতে ৰাজ্য চৰকাৰক। আৰু ইফালে মহাজোঁটৰ চৰকাৰে 5 বছৰত 5 লাখ নিবনুৱাক চাকৰি দিব বুলিও দাবী কৰে আজমলে। আনকি প্ৰতিগৰাকী মহিলাক 2000 টকাকৈ বেংক একাউণ্টত জমা কৰি দিয়া হ'ব বুলিও আজি মন্তব্য কৰে তেওঁ। এইবাৰ মহাজোঁটৰ চৰকাৰ হ'ব বুলি দাবী কৰি ৰাইজৰ বাবে স্কুল, কলেজ, মেডিকেল কলেজ, ইউনিভাৰ্চিটি বনাই ৰাইজৰ সেৱা আগবঢ়াইছে বুলিও ভোটাৰক উদ্দেশ্যি কৰি মন্তব্য কৰে আজমলে। আনহাতে সোনিয়া গান্ধী, ৰাহুল গান্ধী, প্ৰিয়ংকা গান্ধী, ৰিপুন বৰা, ৰকিবুল হুছেইন আৰু হাগ্ৰামা মহিলাৰী তেওঁৰ লগত আছে বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে আজি সাংসদ বদৰুদ্দিন আজমলে। এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে। দেশৰ 18খন ৰাজ্যত পোৱা গৈছে কভিডৰ নতুন প্ৰজাতি। আৰু ভয়ংকৰ খবৰটো হৈছে যোৱা 24 ঘণ্টাত মৃত্যু হৈছে 275 গৰাকী লোক। এটা ভয়ংকৰ খবৰ আহি পৰিছে ৰাজ্যবাসীৰ বাবে। দেশত কৰোনাৰ ছবিখন পুনৰ ভয়াৱহ হৈ পৰিছে। প্ৰায় 4 মাহৰ পিছত দেশত এতিয়া প্ৰতিদিনে কৰোনাত আক্ৰান্ত লোকৰ সংখ্যা 50,000ৰ ওচৰা-ওচৰি হ'বগৈ ধৰিছে। দেশৰ 18খন ৰাজ্যত এতিয়া পোৱা গৈছে কোভিডৰ নতুন প্ৰজাতি। আৰু এই প্ৰজাতি COVID-19তকৈও অধিক মাৰাত্মক বুলি বিজ্ঞানীসকলে প্ৰকাশ কৰিছে। ভেকচিন ওলাইছে, কিন্তু কোভিডৰ আতংকৰ পৰা মুক্ত হ'ব পৰা নাই দেশ। দেশত কিছুদিন আগলৈকে কোভিডৰ সংখ্যাৰ বহু পৰিমাণে নিয়ন্ত্ৰণলৈ আহিছিল যদিও শেহতীয়াকৈ পুনৰ কোভিডে মাৰাত্মক ৰূপত মূৰ দাঙি উঠিছে। বিশ্বৰ অন্যান্য প্ৰান্তৰ লগতে ভাৰততো বৰ্তমান সময়ত কোভিড ভাইৰাছৰ সংক্ৰমণ পুনৰ নতুনকৈ আৰম্ভ হৈছে। বিগত 24 ঘণ্টাত ভাৰতত 47,262 গৰাকী ব্যক্তি কোভিড পজিটিভ হৈছে। ভাৰত চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে শেহতীয়াভাৱে প্ৰকাশ কৰা তথ্য অনুসৰি ভাৰতত বৰ্তমানলৈ 1,17,34,058 গৰাকী ব্যক্তি কোভিড পজিটিভ হৈছে। আনহাতে ভাৰতৰ বিভিন্ন ৰাজ্যত বিগত 24 ঘণ্টাত 275 গৰাকী কোভিডত আক্ৰান্ত হৈ মৃত্যু হৈছে।
ভাৰতত বৰ্তমানলৈ কোভিডৰ সংক্ৰমণৰ ফলত 1,60,441 গৰাকী কোভিড আক্ৰান্তই প্ৰাণ হেৰুৱাইছে। শেহতীয়াকৈ মহাৰাষ্ট্ৰ, তামিলনাডু, পঞ্জাৱ আদি ৰাজ্যত কোভিডে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু লগতে মহাৰাষ্ট্ৰৰ কেইবাখনো জিলাত সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে। পঞ্জাৱৰো বিভিন্ন প্ৰান্তত লকডাউন ঘোষণা কৰা হৈছে। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানতে অন্ত পেলাইছো। এনেকুৱা নিউজবোৰ নিতৌ পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব।